আগন্তুক দুর্গা পূজা উপলক্ষে অসমৰ বিজেপি চৰকাৰে এটা অতি হঠকাৰী সিদ্ধান্ত লৈছে, জনবিৰোধী সিদ্ধান্ত লৈছে। সেই সিদ্ধান্ত হৈছে যে এইবাৰ প্ৰতিখন দুৰ্গা পূজা কমিটিয়ে দুৰ্গা পূজা পতাৰ ভাৱত 300 টকা চৰকাৰক কৰ দিব লাগিব আৰু প্ৰতিমা বিসৰ্জনৰ নামত 100 টকা চৰকাৰক কৰ দিব লাগিব আৰু এই টকা ট্ৰেজাৰী চালান যোগে জমা দিব লাগিব আৰু তেতিয়াহে তেওঁলোকে দুৰ্গা পূজা অনুষ্ঠিত কৰিব পাৰিব। এইটো এই সিদ্ধান্ত আমি অসম তৃণমূল কংগ্ৰেছে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। অসমত আজি যুগ যুগ ধৰি দুৰ্গা পূজা চলি আহিছে, কোনোদিন এনেধৰণৰ অদ্ভুত সিদ্ধান্ত আগতে কোনোদিন লোৱা হোৱা নাছিলে। এইটো গোটেই ৰাইজৰ আৱেগ, ৰাইজৰ অনুভূতি, ৰাইজৰ চেণ্টিমেণ্টক আঘাত কৰা হৈছে। যি দুৰ্গা দেৱী পূজা বন্দনাৰ বাবে ৰাইজক যদি তাৰ কাৰণেও যদি ৰাইজে টেক্স দিব লগা হয় তে ইয়াতকৈ আৰু পৰিতাপৰ বিষয় একো নাইকিয়া। আমি তৃণমূল কংগ্ৰেছে অসম চৰকাৰক এই হঠকাৰী সিদ্ধান্ত অতি সোনকালে প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। আগন্তুক দুৰ্গা পূজা উপলক্ষে অসমৰ বিজেপি চৰকাৰে এটা অতি হঠকাৰী সিদ্ধান্ত লৈছে, জনবিৰোধী সিদ্ধান্ত লৈছে। সেই সিদ্ধান্ত হৈছে যে এইবাৰ প্ৰতিখন দুৰ্গা পূজা কমিটিয়ে দুৰ্গা পূজা পতাৰ ভাৱত 300 টকা চৰকাৰক কৰ দিব লাগিব আৰু প্ৰতিমা বিসৰ্জনৰ নামত 100 টকা চৰকাৰক কৰ দিব লাগিব আৰু এই টকা ট্ৰেজাৰী চালান যোগে জমা দিব লাগিব আৰু তেতিয়াহে তেওঁলোকে দুৰ্গা পূজা অনুষ্ঠিত কৰিব পাৰিব। এইটো এই সিদ্ধান্ত আমি অসম তৃণমূল কংগ্ৰেছে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। অসমত আজি যুগ যুগ ধৰি দুৰ্গা পূজা চলি আহিছে, কোনোদিন এনেধৰণৰ অদ্ভুত সিদ্ধান্ত আগতে কোনোদিন লোৱা হোৱা নাছিলে। এইটো গোটেই ৰাইজৰ আৱেগ, ৰাইজৰ অনুভূতি, ৰাইজৰ চেণ্টিমেণ্টক আঘাত কৰা হৈছে। যি দুৰ্গা দেৱী পূজা বন্দনাৰ বাবে ৰাইজক যদি তাৰ কাৰণেও যদি ৰাইজে টেক্স দিব লগা হয় তে ইয়াতকৈ আৰু পৰিতাপৰ বিষয় একো নাইকিয়া। আমি তৃণমূল কংগ্ৰেছে অসম চৰকাৰক এই হঠকাৰী সিদ্ধান্ত অতি সোনকালে প্ৰত্যাহাৰ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ।